Alright guys, so guys আজি ওলালো ইউনাইটেড ব্ৰাদাৰ্ছৰ ছেকেণ্ড এনিভাৰ্চাৰী। চ' একচুৱেলি ছেকেণ্ড এনিভাৰ্চাৰী অলৰেডি তেওঁলোকৰ গৈছে। চ' আজি মানে অলপ পষ্টপন কৰিছিলে কৰোণা ভাইৰাছৰ কাৰণে। চ' সেইকাৰণে আজি দিলে আৰু ছানডে চবৰে সুবিধা কৰি দিলে। আৰু এইটো মোৰ হৈছে নতুন কেমেৰাত মানে নিউলি কেমেৰা। চ' ব্লগিং কৰি আছোঁ আৰু এতিয়া আমি গৈ আছোঁ নৰ্থ চালমাৰাত মিট আপ পইণ্ট দিছে আৰু তাৰ আগতে মই বাইকখন ফুৱেল আপ কৰিম। আৰু এটা কথা মনত ৰাখিব, ফুৱেল আপ কৰাৰ আগতে কাইণ্ডলি আপোনালোকে এই যে মিটাৰটো যে আছে মিটাৰটো চাই ল'ব। আৰু এতিয়াতো 85 লিটাৰ হৈছে। চ' দাম বাঢ়ি গৈ আছে আৰু লাহে লাহে। চ' এতিয়া ফুৱেল আপ কৰোঁ আৰু চাব মিটাৰটো যাতে 0 থাকে। 0 থাকিলে আগতে চাই থাকিব মানে চাব আৰু এইটোৱে। আৰু বাকী 200ত তেল ভৰাওঁ, তেল ভৰাই কিনে ওলাই যাম, ডাইৰেক্ট নৰ্থ চালমাৰাত যাম। এতিয়া ওলালোঁ আৰু এতিয়া গৈ আছোঁ। মোৰ ইন্ট্ৰ'টো দিব পাহৰি গৈছোঁ। হেল্ল' গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল বিমন ব্লগছ। ডাঙৰক নমস্কাৰ, সৰুক হেল্ল'। চ' গাইজ এতিয়া গৈ আছোঁ, নহ'লে লেট হৈ যাব। ডাইৰেক্ট লগ পাইছোঁ নৰ্থ চালমাৰাত। চ' গাইজ ফাইনেলি মিট আপ পইণ্টত আহিলোঁ আৰু এইখিনি চালমাৰা বুলি কয় একজেক্টলি। আৰু মোৰ পাছত বহুত বাইকছ আছে। চ' বহুত ফ্ৰেণ্ডছ আহিছে, অভিজিত দা আহিছে, মেইন ফাউণ্ডাৰ হয় ইউনাইটেড ব্ৰাদাৰ্ছৰ। চ' অলপ ৰখি পিনে বহুত কিছুমান ৰাইডাৰ্ছ আহিব আছে। চ' অলপ ৰখি পিনে ডাইৰেক্ট আমি যাম বঙাইগাঁও। চাই থাকক। চ' ভিউৱাৰ্ছ সকলে আহিলে, অনলি প্ৰীতম বোলা মোৰ এজন ফ্ৰেণ্ড আছে, সি আহিব আছে। সি আহিলে মানে লেট, অলৱেজ লেট। মোৰো লেট হৈ গৈছে। চ' সি আহি আছে আৰু আগত সেইকাৰণে চাওঁ আৰু কিবা যদি দেখা পাওঁ আপোনালোকক আৰু কথা পাতিম। চ' আপোনালোকে এনজয় কৰি থাকক ভিডিঅ'টো আৰু স্কিপ নকৰা কৰি দেই, স্কিপ নকৰিব, ডাইৰেক্ট এনজয় কৰি থাকক। ये कौन है रे बाबा, बहुत दिन से नहीं দেখা इसको। সেইটো আছিল নৱ, যোনটো আপাচি লৈ আছিলে বহুত দিনৰ মূৰত। চ' এইটো হৈছে হিৰক আৰু এইটো হৈছে কনক। তাহাঁতে চাগে ফুৱেল আপ কৰিব, সেইকাৰণে সিপিনে গ'ল। আৰু চাওক না পাহাৰখন চাওক, মাই গড, মজাই লাগে এইখিনি জেগাবোৰ, ভাল লাগে, বহুত ভাল লাগে। চ' গাইজ এইখিনি শ্বহীদ বিধি বুলি কয়। চ' শ্বহীদ বিধি পালোঁ, তাৰ পিনে লেফ্ট টাৰ্ণ ল'লোঁ। লেফ্ট টাৰ্ণ লৈ কিনে চ' ইপিনে ৰামধেনু ধাবা আছে।
So viewers, এতিয়া আছো মানে ৰামধেনু ধাবাত সোমাই আহিলোঁ। So এতিয়া celebration হ'ব। আমিতো বাহিৰতে বহিম, বাহিৰত বহি ভাল লাগে, পুৰা একদম মজা চাওক না। So বঢ়িয়া লাগি আছে। প্ৰথম আহিছোঁ ৰামধেনু ধাবাত, ভাল লাগিছে। আগতে এবাৰো অহা নাছিলোঁ। চাই থাকক। So এইটো হৈছে লগোটো। অভিজিৎ দা মোক এটা লগো দিবিচোন। এটা হৈছে হিৰক দা, খুশি বহুত দিনৰ মূৰত ৰাইড। সেইকাৰণে আৰু জিন্দুটো পুৰা ছালত আছে একদম। আৰু ইটো এটা বেলেগ ৰাইডিং গ্ৰুপ হয়, এইটো বঙাইগাঁৱৰ হয়। এতিয়া কেকটো কাটিব। সেকেন্ড এনিভার্সারি সবে আহাৰ কাৰণে ধন্যবাদ। আমাৰ গ্ৰুপক ইমান সাপোর্ট কৰাৰ কাৰণে সবকে থ্যাংক ইউ, আৰু ইমান মৰম দিয়াৰ কাৰণে থ্যাংক ইউ। আজি 2 বছৰ হ'ব ধৰিছে, তো আগন্তুক দিনত এইটো আৰু চলি থাকিব লং লিভ। তো আমি এটা আশা ৰাখি কেনে আমি আমাৰ সেলিব্রেশনটো স্টার্ট কৰি আছো। তো আহাৰ কাৰণে সবকে থ্যাংক ইউ সো মাচ। সো কেক কাটা হৈ গ'ল। আৰু অভিজিৎ দা কিবা কবি? আমার সেকেন্ড এনিভার্সারিটো অলরেডি 2 সেপ্টেম্বরলৈ হৈ গ'ল। তো আমি পোস্ট সেলিব্রেশন কৰি আছো। আমাৰ নিজা কেইটা বাইকাৰ আছে আৰু দুটা আমাৰ গ্ৰুপ আছে নিজা, মানে আমাৰ ফ্ৰেন্ড সাৰ্কেল মানে ভাল, মানে সিহঁতৰ লগত চিনাকি। তো আমি সেই চিনাকি কেইজনকে মাতিছো, মাতি কেনে আমি জাষ্ট খালি সেলিব্রেশন কৰি আছো, পোস্ট সেলিব্রেশন। ঠিক আছে। ভিউৱাৰ্ছ, এতিয়া ঘৰত গৈ আছোঁ আৰু পূৰা কথা পাতোঁতে মানে টাইমটো গ'লে কেনেকৈ গ'ল গম নাপালোঁ। চ' পূৰা মানে কথা পাতি আছিলোঁ আৰু চেলিব্ৰেশ্যন হৈ গ'ল, মজা ভালে চেলিব্ৰেশ্যন হৈ গ'ল। চ' বাকীখিনি ঘৰত গৈ আছোঁ আৰু ডাইৰেক্ট ঘৰতে লগ পাম, ৰাতি হৈ গৈছে। চ' ইমান ভিজিবিলিটিও নহ'ব। চ' ভিউৱাৰ্ছ, ফাইনেলি ঘৰত আহি পালোঁ আৰু একচুৱেলি তাত মানে ৰামধেনু ধাবাত কি হৈ গ'ল। চ' বেছি ব্লগ নবনালোঁ, যিখিনি দেখা পালোঁ সেইখিনিয়ে। লগ পাই আছোঁ নেক্সট ব্লগত। কষ্ট মোৰ, ভগৱানৰ আশীৰ্বাদ, আপোনালোকৰ মৰম। কিপ ছাপৰ্টিং, কিপ লাভিং, চাইনিং অফ বিমন ব্লগছ। লগতে ইনষ্টাগ্ৰামত ফ'ল' কৰিব, লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিব। চ' আজিলৈ এইখিনিয়ে, আৰু এবাৰ কৈ দিওঁ হেপী সেকেণ্ড এনিভাৰ্চাৰী টু ইউনাইটেড ব্ৰাদাৰ্ছ। Gotta tell you how I feel, got me slipping every night. Sipping on that no, I don't feel upright. I take these drugs just to get it on my mind. Think I'm gonna die, but